নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক SDA পাৱাৰফুল চেনেলটোলৈ পোনপ্ৰথমে স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি আমি আলোচনা কৰিম টেট MCQ বিষয় পেডাগজিৰ ওপৰত কেইটামান গুৰুত্বপূৰ্ণ MCQ। আৰু বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো পাৰ্ট 4 হয়। আপোনালোকে যদি পাৰ্ট 1, 2 আৰু পাৰ্ট 3ৰ ভিডিঅ' চোৱা নাই, তেন্তে মই তলত ডিছক্ৰিপশ্যনত ভিডিঅ'ৰ লিংকবোৰ দি দিছোঁ, আপোনালোকে তাতে গৈ চাই ল'ব পাৰিব। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণলৈকে চাব, আৰু ভিডিঅ'টো যদি ভাল লাগে ফ্ৰেণ্ডছ, প্লিজ ভিডিঅ'টোত এটা লাইক কৰিব। আৰু যিসকল বন্ধু বান্ধৱীয়ে মোৰ চেনেলটো নতুন আহিছে আৰু চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে বলকচোন ফ্ৰেণ্ডছ, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, আজি আমাৰ প্ৰথম প্ৰশ্নটো হৈছে, লিখন দক্ষতা পৰীক্ষাত ব্যৱহৃত এটা সংহত পদ্ধতি হ'ল এই বিশেষণৰ ব্যৱহাৰ, অব্যয়ৰ প্ৰয়োগ, খণ্ডবাক্যৰ প্ৰয়োগ, উহা, লুপ্ত শব্দ, সংস্থাপন। চ' ফ্ৰেণ্ডছ, আমাৰ কাৰেক্ট অপশ্যনটো হ'ব লিখন দক্ষতাত অপশ্যন 1, বিশেষণৰ ব্যৱহাৰ। সূৰ্যগ্ৰহণ কেতিয়া এই প্ৰশ্নটোৰ ক্ৰিয়াপদত কোনটো কালত আছে? ভৱিষ্যত কালত, চলিত বৰ্তমান কালত, অতীত কালত, বৰ্তমান কালত? চ' বন্ধুসকল, সূৰ্যগ্ৰহণ কেতিয়া এই প্ৰশ্নটোৰ ক্ৰিয়াপদত ভৱিষ্যত কালত আছে? অপশ্যন 1 ইজ দ্য কাৰেক্ট এনচাৰ। আপোনালোকে মনত ৰাখিব ফ্ৰেণ্ডছ, অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন হয়। ভাষাৰ শিক্ষণত পিছপৰি থকা ছাত্ৰ ছাত্ৰীৰ কাৰণে আটাইতকৈ উত্তম নিৰ্দেশনাত্মক শিক্ষণ কৌশল হৈছে সমপৰ্যায়ৰ ছাত্ৰ ছাত্ৰীক গোট কৰি পঢ়োৱা, ব্যক্তিগত বা এককভাৱে পঢ়োৱা, গোটত সমূহীয়াকৈ পঢ়োৱা, ওপৰৰ আটাইকেইটা। চ' ফ্ৰেণ্ডছ, শুদ্ধ উত্তৰটো হ'ব অপশ্যন 1, সমপৰ্যায়ৰ ছাত্ৰ ছাত্ৰীক গোট কৰি পঢ়োৱা। পিয়নজনে পুৱা 11 বজাত চিঠিখন দিলে। চিঠিখন পিয়নজনৰ দ্বাৰা 11 বজাত দিয়া হ'ল। তলৰ কোনটো বিষয়ৰ প্ৰতি ছাত্ৰৰ মনোযোগ আকৰ্ষণ কৰি ওপৰৰ বাক্য দুটাৰ মাজত থকা ভেদ দেখুৱাব পাৰে? অপশ্যন কত আছে, দুয়োটা বাক্যত কৰ্তা আৰু কৰ্মৰ ভূমিকা, ক্ৰিয়াৰূপৰ পৰিৱৰ্তন, দ্বাৰা শব্দৰ প্ৰয়োগ, শব্দৰ সজ্জাৰ অদল বদল। চ' ফ্ৰেণ্ডছ, এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, আপোনালোকে ভালকৈ চাই ল'ব। অপশ্যনটো হ'ব আমাৰ 3, দ্বাৰা শব্দৰ প্ৰয়োগ, পিয়নজনৰ দ্বাৰা। তলত দিয়া কোনটো ভাষা শিক্ষাৰ উদ্দেশ্য নহয়? সৃজনশীলতা, চিন্তাৰ অভিব্যক্তি, ভাষাৰ বোধ, লিখন দক্ষতা। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি এই এনচাৰ আগতীয়াকৈ মনত ভাবি লৈছে, তেনেহ'লে ভিডিঅ'টো পোষ্ট কৰি ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিব। আমাৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন 4, লিখন দক্ষতা। মুখস্থ কৰি কৰি পৰীক্ষাৰ কাৰণে পঢ়া ছাত্ৰ ছাত্ৰীৰ কি ক্ষতি হয়? সিহঁতে শ্ৰেণীকোঠাত সমচিত মনোযোগ দিব নোৱাৰে, সিহঁতৰ বুদ্ধিমত্তাৰ বিকাশ নহয়, সিহঁতে আত্মবিশ্বাস হেৰুৱায়, শ্ৰেণীকোঠাৰ শিক্ষণৰ পৰা সিহঁতে বাদ পৰি ৰয়। চ' ফ্ৰেণ্ডছ, আমাৰ কাৰেক্ট অপশ্যনটো হ'ব সিহঁতে শ্ৰেণীকোঠাত সমচিত মনোযোগ দিব নোৱাৰে, অপশ্যন 1। ভাৰ্চুৱেল ৰিয়েলিটি হ'ল কম্পিউটাৰৰ যোগে দৃশ্যমান কৰিব পৰা এটা অগ্ৰগ্ৰামী এডভান্সড আহিলা, দৃশ্যমান চিত্ৰ থকা ফলক, টেলিযোগে আলোচনা, দৃশ্যমান আলোচনা। চ' ফ্ৰেণ্ডছ, ভাৰ্চুৱেল ৰিয়েলিটি হ'ল কম্পিউটাৰৰ যোগে দৃশ্যমান কৰিব পৰা এটা অগ্ৰগামী এডভান্স আহিলা, অপশ্যন 1 ইজ দ্য কাৰেক্ট এনচাৰ। ফ্ৰেণ্ডছ, আপোনালোকে মনত ৰাখিব, ইম্পৰ্টেণ্ট প্ৰশ্ন হয়। কোনটো মাধ্যমে আটাইতকৈ বেছি শিক্ষণ অভিজ্ঞতাৰ যোগান ধৰে? টেলিভিশ্যন, ৰেডিঅ', যন্ত্ৰৰ সহায়ত ছবি প্ৰদৰ্শন, নমুনা আৰু তালিকা, ক্ষেত্ৰ ভ্ৰমণ। চ' ফ্ৰেণ্ডছ, আমাৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন 4, ক্ষেত্ৰ ভ্ৰমণ। ৰাজহুৱা অনুৰোধ জনোৱা লেখা হৈছে সম্পাদকলৈ চিঠি, জীৱনী আৰু আত্মজীৱনী, মুখৰ প্ৰবন্ধ, বাতৰি কাকতৰ বিবৃতি, পাঠ্যপুথি। চ' ফ্ৰেণ্ডছ, আমাৰ কাৰেক্ট অপশ্যনটো হ'ব ৰাজহুৱা অনুৰোধ জনোৱা লেখা হৈছে সম্পাদকলৈ চিঠি, অপশ্যন 1। লেখনি এটাৰ মূল্যায়ন কৰোঁতে প্ৰথম দিশটো হ'ল ব্যাকৰণৰ গাঁথনি, শব্দৰ সীমা, বিষয়বস্তুৰ প্ৰাসংগিকতা আৰু ই প্ৰেৰণ কৰিব পৰা বাণী,
শব্দৰ সম্ভাৰৰ প্ৰাচুৰ্য। চ' ফ্ৰেণ্ডছ, লিখনি এটাৰ মূল্যতম দিশটো হ'ল বিষয়বস্তুৰ প্ৰাসংগিকতা আৰু ই প্ৰেৰণ কৰিব পৰা বাণী। অপশ্যন থ্ৰী। বন্ধুসকল, আজি 11 নম্বৰ কুৱেশ্যনটো আপোনালোকৰ বাবে। কোন চনত বিনে চাইমনে বুদ্ধিৰ প্ৰথম অভিক্ষা আগবঢ়াইছিল? 1905, 1908, 1911, 1937। ফ্ৰেণ্ডছ, এই প্ৰশ্নটো মই আগতে পেডাগজিৰ ওপৰত ভিডিঅ'ত আপলোড কৰিছিলোঁ। আপোনালোকে জানে ইয়াৰ এনচাৰ, মোক কমেণ্ট বক্সত জনাব। ফ্ৰেণ্ডছ, আজিলৈ একেটাই আছিল পেডাগজিৰ ওপৰত ইম্পৰ্টেণ্ট কেইটামান MCQs। আগৰ ভিডিঅ'টো আপোনালোকৰ বাবে কিছু হ'লেও ক্ষয় হৈছে। আৰু ফ্ৰেণ্ডছ, ভিডিঅ'টো যদি ভাল লাগে প্লিজ ভিডিঅ'টো এটা লাইক কৰিব। আপোনালোকৰ লাইক আৰু ছাবস্ক্ৰাইবে আমাৰ আগলৈ ভিডিঅ' বনাবলৈ উৎসাহিত কৰে। চ' ফ্ৰেণ্ডছ, আজিলৈ বিদায় লৈছোঁ। পুনৰ আন এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে। বাই বাই, টেক কেয়াৰ, জয় আহক।